তো বন্ধুসকল আশা কৰোঁ সবে ভালো আছে। আজি মই আৰু এটা আপোনাৰ কাৰণে ভিডিঅ' লৈ আহিলোঁ। এই ভিডিঅ'টোৰ জৰিয়তে মই আপোনালোকক ফাৰ্মাৰ চাৰ্টিফিকেট কেনেকৈ বনাব এইটোৰ বিষয়ে মই আজি ক'ম। আৰু ফাৰ্মাৰ চাৰ্টিফিকেটখন কিয় বনাব লাগে আৰু কি এইটোৰ কাম কি এইটো মই আজিৰ এই ভিডিঅ'টোতে ক'ম। তো ভিডিঅ'টো আপোনাৰ লগৰ যদি ভাল লাগে তো ছাবস্ক্ৰাইব কৰিব মোৰ চেনেলটো আৰু এই ভিডিঅ'টো আপোনালোকে লাইক কমেণ্ট আৰু কৰিব। নেক্সট টপিক কিহৰ ওপৰত মই আপোনালোকক ভিডিঅ' বিচাৰে সেইটোৰ বিষয়েও আপুনি কমেণ্টত লিখি দিব। তো বন্ধুসকল ফাৰ্মাৰ চাৰ্টিফিকেটখনৰ জৰিয়তে আপোনালোকে যিটো আপুনি খেতি ধৰক আপোনালোকে যদি ধান খেতি কৰি আছে বা সৰিয়হৰ খেতি কৰি আছে আপোনালোকে কি কৰিব ফাৰ্মাৰ চাৰ্টিফিকেট থাকিলে আপোনালোকে চৰকাৰক আপোনালোকে ধান দিব পাৰিব। আপোনাৰ যিটো খেতি কৰা বস্তু আছে বা সৰিয়হ ধান যিটোই নহওক সেইটো আপোনাৰ পৰা ক্ৰয় কৰে চৰকাৰৰ মাচুল দি কেনে। তো বন্ধুসকল আপোনাৰ আপোনাৰ মাৰ্কেটত মানে আপোনাৰ বজাৰত আপোনাৰ অঞ্চলৰ যিটো বজাৰ আছে এই বজাৰত আপোনাৰ ধৰক ধানৰ দাম মিনিমাম 500 টকা ধৰিলোঁ। 500 টকা যদি ধানৰ দাম হয় আপোনাৰ এইটো চৰকাৰৰ এনি টাইম আপুনি যেতিয়া আপোনাৰ যিটো দাম বজাৰ চলিব তাতকৈ মোটামুটি আপোনাৰ 100 টকাৰ ওপৰত থাকিব বেছি থাকে দাম চৰকাৰৰ মাচুল। আৰু এই চৰকাৰৰ মাচুলটো সকলোৱে ল'ব নোৱাৰে। যদি আপোনাৰ চাৰ্টিফিকেট আছে তেতিয়াহে আপোনালোকে ল'ব পাৰিব। তো আপোনাৰ বহুতে চাৰ্টিফিকেট বনাব নাজানে বা বহুতে চাৰ্টিফিকেট নবনায়ও বা ইমান অফিচত বা কিবাকিবি আদালতে কিছুমান যাব বেয়া পায়ও সেইকাৰণে সিহঁতে নবনায়ও। কিন্তু আপোনালোকে মোৰ মতে চাৰ্টিফিকেটখন বনাই ল'ব লাগে। চাৰ্টিফিকেট বনোৱাতে কেনেকৈ আপোনালোকে ফৰ্মটো এপ্লাই কৰিব এই ফৰ্মটো টোটালি মই অফলাইন আজি দেখাম। বহুতে ইউটিউবত মই বহুতো ভিডিঅ' চালোঁ। বহুতে অনলাইন কেনেকৈ প্ৰচেছ আছে অনলাইনৰ প্ৰচেছটো দেখাই আছে। কিন্তু মই অফলাইন আপোনাক কেনেকৈ কৰিব অফলাইন চাৰ্টিফিকেটখন সেইটো বিষয়ে আজি এই ভিডিঅ'ত দেখাম। তো ভিডিঅ'টো মই লাইভ প্ৰুফ আপোনালোকক দেখাম যে মই কেনেকৈ চাৰ্টিফিকেট বনাইছোঁ আৰু চাৰ্টিফিকেট বনাৰ পিছত মই কেনেকৈ বিল লৈছোঁ চৰকাৰৰ পৰা। এই বিলখনো আপোনালোকে এই ভিডিঅ'টোৰ মাজত আজি দেখুৱাম। তো ভিডিঅ'টো আপোনালোকে আৰম্ভৰ পৰা শেষলৈকে চাই থাকক। আৰু যদি ভিডিঅ'টো আপোনালোকে শেষলৈকে নাচাই থাকে তেনেহ'লে আপুনি কেনেকৈ চাৰ্টিফিকেট বনাব আপোনালোকে বুজিব নাপাব। বন্ধুসকল আপোনাৰ সন্মুখত এখন ফাৰ্মাৰ ৰেজিষ্ট্ৰেশ্যন ফৰ্ম অ'পেন হৈ আছে। এই ফৰ্মটো আপুনি কেনেকৈ ফিল আপ কৰিব মই দেখাই দি আছোঁ। প্ৰথমত আপুনি ইয়াতে আপোনাৰ নামটো লিখিব, যাৰ নামত ফাৰ্মাৰ চাৰ্টিফিকেটখন এপ্লাই কৰি আছে তাৰ নামটো ইয়াতে লিখিব। লিখাৰ পিছত তাৰপিছত আপুনি সেই মানুহটোৰ যাৰ নাম লিখিছে সেই মানুহটোৰ দেউতাকৰ নাম এই বক্সত আপোনালোকে লিখি দিব। লিখি দিয়াৰ পিছত তাৰ ভিলেজটো ইয়াতে লিখি দিব। তাৰপিছত আপোনাৰ সেই ব্লকটো লিখি দিব। ব্লকটো লিখাৰ পিছত আপোনাৰ পঞ্চায়তখন ইয়াতে লিখি দিব। লিখি দিয়াৰ পিছত আপোনাৰ যিখন পোষ্ট অফিচ আছে এই পোষ্ট অফিচখন ইয়াতে লিখি দিব। তাৰপিছত আপোনাৰ পুলিচ ষ্টেচনখন লিখিব, পিনক'ডখন ইয়াতে লিখি দিব। তাৰপিছত ডিষ্ট্ৰিক্টখন লিখি দি আপোনালোকে তললৈ আহিব। তললৈ অহাৰ পিছত বন্ধুসকল আপুনি এটা কথা মন কৰক, এই ফৰ্মখন কিন্তু টোটালি অফলাইন হৈ আছে। তো অফলাইন হৈছে কাৰণে আমালোকে কলমেৰে ফিল আপ কৰি আছোঁ, পেনেৰে ফিল আপ কৰি ইয়াতে আমালোকে টোটালি অফলাইন ভিডিঅ' আপোনাৰ গ্ৰাম সেৱক যিজন আছে সেইটো হাতত ইয়াতে এইটো ফিল আপ কৰি কেনে আৰু ছাপৰ্টিং ডকুমেণ্ট ইয়াতে লগাই কেনে আপোনাক জমা দিব লাগে। তাৰপিছত আপোনালোকে যিটো কাষ্টৰ আপুনি হয় সেই কাষ্টটো ইয়াতে আপোনালোকে চিলেক্ট কৰি ল'ব। এইকেইটাৰ ভিতৰত পৰা এই কাষ্টটো চিলেক্ট কৰাৰ পিছত তাৰপিছত আপোনালোকে আপোনাৰ ডেট অফ বাৰ্থ যোনটো আছে সেইটো ইয়াতে বহাই দিব। বহাই দিয়াৰ পিছত আপোনাৰ আধাৰ কাৰ্ডটো ইয়াতে লিখি দিব, আধাৰ কাৰ্ড নম্বৰখন লিখি দিয়াৰ পিছত আপোনাৰ জেণ্ডাৰটো চিলেক্ট কৰিব। তাৰপিছত আপোনাৰ যিটো মোবাইল নম্বৰ আপুনি ফাৰ্মাৰ চাৰ্টিফিকেট দিব খোজে সেই মোবাইল নম্বৰটো ইয়াতে বহাই দিব।
তাৰপিছত আপোনালোকক কৈ আছে যদি আপোনাৰ নম্বৰটো আধাৰ কাৰ্ডৰ লগত লিংক আছে তেনেহ'লে কি কৰিব, ইয়াতে আপোনালোকে ইয়েছ কৰিব। আৰু যদি এই যিটো নম্বৰ আপুনি ইয়াতে বহাইছে এই নম্বৰটো যদি আধাৰ কাৰ্ডৰ লগত লিংক নাই তেনেহ'লে আপোনালোকে কি কৰিব, ন' কৰি দিব। তাৰপিছত আপোনালোকে আপোনাৰ বেংক একাউণ্ট নম্বৰ যিটো আছে সেইটো ইয়াতে বহাই দিব। বেংক একাউণ্ট নম্বৰটো বহাই দিয়াৰ পিছত আপোনালোকে আপোনাৰ বেংক নেমটো ইয়াতে বহাই দিব। ধৰি লওক আপুনি ষ্টেট বেংকৰ এটা একাউণ্টৰ নম্বৰ ইয়াতে দিছে, তাৰপিছত আপোনালোকে কি কৰিব লাগিব, ইয়াতে ষ্টেট বেংক অফ ইণ্ডিয়া লিখি দিব লাগিব। তাৰপিছত আপোনাৰ বেংক ব্ৰাঞ্চ, আপুনি কোন ব্ৰাঞ্চৰ পৰা এই একাউণ্টটো খুলিছে বা কোন ব্ৰাঞ্চৰ একাউণ্ট হয় এই ব্ৰাঞ্চটো আপোনালোকে ইয়াতে বহাই দিব। বেংক ব্ৰাঞ্চটো বহাই দিয়াৰ পিছত আপোনাৰ যিটো IFSC কোড আছে সেই ব্ৰাঞ্চ হিচাপত IFSC কোডটো ইয়াতে আপোনালোকে বহাই দিব। তাৰপিছত আপোনাক ইয়াতে কৈ আছে আপোনাৰ যদি মোবাইল নম্বৰটো বেংক একাউণ্টৰ লগত এই যিটো একাউণ্টটো আপোনালোকে ইয়াতে আপুনি বহাই দিছে সেই একাউণ্টৰ লগত যদি আপোনাৰ নম্বৰটো লিংক আছে, যিটো নম্বৰ আপুনি ফাৰ্মাৰ চাৰ্টিফিকেট দিছে এইটো যদি লিংক আছে তেনেহ'লে আপোনালোকে ইয়েছ কৰি দিব। যদি লিংক আপোনাৰ নাই তেনেহ'লে আপোনালোকে ইয়াতে ন' বুলি লিখি টিক মাৰ্ক কৰি দিব। যদি আধাৰ কাৰ্ড আপোনাৰ এই যিটো একাউণ্ট আপোনালোকে ইয়াতে দিছে সেই একাউণ্টৰ লগত যদি আধাৰ কাৰ্ড আপোনাৰ লিংক নাই তেনেহ'লে আপোনালোকে ন' বুলি দিব, আৰু যদি লিংক আছে তেনেহ'লে আপোনালোকে ইয়েছ বুলি দিব। তাৰপিছত আপোনালোকে তললৈ নামি আহিব। নামি অহাৰ পিছত জমাবন্দীখন চাই আপোনালোকে কি কৰিব, আপোনাৰ যিটো লেণ্ড ডিটেইলছ আছে সেইটোৱে জমাবন্দী চাই কেনে আপুনি ইয়াতে ফিল আপ কৰিব। তো বন্ধুসকল আপোনাৰ জমাবন্দীৰ যিটো ডিষ্ট্ৰিক্ট, যিটো মাটিটো আপোনাৰ আছে সেই মাটিটো কোন ডিষ্ট্ৰিক্টত পৰিছে সেই ডিষ্ট্ৰিক্টটো আপোনাৰ ইয়াতে বহাই দিব। ডিষ্ট্ৰিক্ট নামটো বহাই দিয়াৰ পিছত আপোনালোকৰ চাব ডিষ্ট্ৰিক্টটো ইয়াতে বহাই দিব। তাৰপিছত আপোনালোকে আপোনাৰ চাৰ্কেল অফিচটো ইয়াতে বহাই দিব। তাৰপিছত আপোনাৰ মৌজা, তাৰপিছত আপোনালোকে আপোনাৰ যিটো মাটিটো যিটো ভিলেজত আছে সেই ভিলেজটো বা টাউনত আছে এইটোত বহাই দিব। বহাই দিয়াৰ পিছত আপোনাৰ মাটিৰ যিটো পাট্টা টাইপ আছে সেইটো কি পাট্টা টাইপ হয়, মেডি পাট্টা নে একশোণীয়া পাট্টা, সেইটো আপোনালোকে জমাবন্দী চাই কেনে আপোনালোকে ইয়াতে বহাই দিব। বহাই দিয়াৰ পিছত বন্ধুসকল তাৰপিছত আপোনাৰ মাটিটোৰ লাট নংটো ইয়াতে বহাই দিব। তাৰপিছত আপোনালোকৰ মাটিৰ পাট্টা নং, দাগ নংটো বহাই দিয়াৰ পিছত আপোনালোকে আপোনাৰ মাটিটো কিমানখিনি মাটি আছে আপুনি বিঘা আৰু কাটা আৰু লেচা হিচাপে ইয়াতে বহাই দিব। বহাই দিয়াৰ পিছত বন্ধুসকল আপোনাৰ যিটো লেণ্ড টাইপ আছে, লেণ্ড টাইপটো লেণ্ড টাইপটো আছে যেনেকুৱা আপোনাৰ মাটিটো যদি চালিতালি আছে তেনেহ'লে ইয়াতে আপোনালোকে চালিতালি বুলি ইয়াতে লিখি দিব। লিখি দিয়াৰ পিছত আপোনালোকে মাটিটো যাৰ নামত আছে এই পাট্টাদাৰৰ নামটো এই জমাবন্দী চাই কেনে আপোনালোকে ইয়াতে বহাই দিব। বহাই দিয়াৰ পিছত বন্ধুসকল আপুনি যদি আপোনাৰ দেউতাকৰ নামৰ মাটিটো ইয়াতে আপোনালোকে বহাই দি আছে তেনেহ'লে আপোনালোকে চন বা আপুনি যদি মাইকী হয় বা ছোৱালী মানুহ হয় তেনেহ'লে আপোনালোকে ডটাৰ দিব, আৰু যদি ল'ৰা মানুহ হয় তেনেহ'লে চন দিব। আৰু যদি সেই আপোনাৰ মাটিটো যদি আপোনাৰ স্বামীৰ নামত আছে তেনেহ'লে আপোনালোকে ৱাইফ দি দিব। ৱাইফ দি ইয়াতে আপোনালোকৰ নামটো বহাই দিব। বহাই দিয়াৰ পিছত আপুনি কি কৰিব বন্ধুসকল, ফাৰ্মাৰ লেণ্ড অ'নাৰশ্বিপ, আপোনাৰ যদি নিজৰ মাটি হয় তেনেহ'লে আপুনি কি কৰিব, অ'ন বুলি দিব। আৰু যদি আপুনি ইয়াতে কোনো আপুনি এতিয়া কেইবাটা মানুহে মিলি কেনে এটা মাটি লৈছে তেনেহ'লে আপোনালোকে কি কৰিব, মাল্টিপল অ'নাৰশ্বিপত আপোনালোকে ক্লিক কৰি দিব। আৰু যদি মাটিটো কিবা ভাড়া হিচাপত লৈছে আপোনালোকে তেনেহ'লে আপুনি ৰেণ্টত ক্লিক কৰি দিব। নহ'লে প্ৰায় একে লিষ্টটো হ'ল আপোনালোকৰ নামত এটা এগ্ৰিমেণ্ট আছে, এই এগ্ৰিমেণ্টটো আপোনালোকৰ নামত যেনেকুৱা এটা মাটিৰ কিছুমান মানুহে কাৰোবাৰ ওচৰত আপোনাৰ 10 বছৰ নামত এটা এগ্ৰিমেণ্ট দিয়ে, 10 বছৰ আপুনি খাব, 10 বছৰ পিছত মই মোৰ মাটিটো মই ঘূৰাই ল'ম, এনেকুৱা লিষ্টত এইটো অপশ্যনটো থাকে। আৰু শ্বেয়াৰ কাল্টিভেট আপোনালোকে যদি আধি বুলি যিটো কয়, আধি যেনেকুৱা মাটিটো খেতি কৰি আধা মালিকক দিয়ে আৰু আধা
বা 3 ভাগৰ 1 ভাগ মালিকক দিয়ে বা 2 ভাগ মালিকক দিয়ে বা 1 ভাগ এই খেতিয়কজনে লয়। এনেকুৱা শ্বেয়াৰত কিবা কাল্টিভেশ্যন যদি থাকে তেনেহ'লে আপোনালোকে শ্বেয়াৰ কাল্টিভেশ্যনত ক্লিক কৰি দিব। তাৰপিছত বন্ধুসকল আপোনাৰ এছত হিচাপে মাটি লয় তেনেহ'লে আপোনাৰ এগ্ৰিমেণ্ট পিৰিয়ড থাকিব লাগিব। এই এগ্ৰিমেণ্ট পিৰিয়ডটো আপোনালোকে ইয়াৰ পৰা ইয়ালৈ কোন চনৰ পৰা লৈছে আৰু কেতিয়া শেষ হ'ব ইয়াতে এইটো বহাই দিব লাগিব। বহাই দিয়াৰ পিছত আপোনাৰ যিটো ইয়াতে পাট্টাদাৰৰ নাম লিখিছে এই পাট্টাদাৰ আপোনাৰ কি ৰিলেশ্যন আছে এই পাট্টাদাৰৰ লগত, সেই পাট্টাদাৰৰ ৰিলেশ্যনটো আপোনালোকে ইয়াতে আপোনালোকে টিক মাৰ্ক কৰি কেনে দিব। যদি আপুনি পাট্টাদাৰ নিজেই হয় তেনেহ'লে আপুনি চেল্ফ বুলি দিব, আৰু যদি দেউতাকৰ মাটি তথাপিও আপোনালোকে চেল্ফ বুলি দিব পাৰে। যিহেতু দেউতাৰ মাটি নিজৰ মাটিয়ে হয় তথাপিও আপোনালোকে চেল্ফত ক্লিক কৰি দিব। পিছত আপোনালোকে কি কৰিব, এই পাট্টাদাৰৰ চহী আপোনাৰ ইয়াতে দিব লাগিব বা আপোনাৰ থাম্ব ইমপ্ৰেশ্যন আপুনি আঙুলিৰ ছাপ ইয়াতে বহাই দিব লাগিব। বহাই দিয়াৰ পিছত আপোনালোকে উইথ ডেট আপোনালোকে কি কৰিব, ছিগনেচাৰ কৰি আপোনাৰ ডেট যিটো আছে যোনদিনা ছিগনেচাৰ হ'ব সেই ডেট অনুযায়ী আপোনাৰ ছিগনেচাৰত বহাই দিব লাগিব। বহাই দিয়াৰ পিছত আপোনালোকে কি কৰিব, তললৈ নামি আহিব। তাৰপিছত বন্ধুসকল আপোনাৰ এইবোৰ ডকুমেণ্টবিলাক আপোনালোকে দিব লাগিব। ডকুমেণ্টবিলাকৰ ভিতৰত আপোনাৰ আধাৰ কাৰ্ড, বেংক পাছবুক বা কেঞ্চেল চেক, এডিশ্যনেল লেণ্ড ডিটেইলছ, আপোনাৰ যদি বেলেগ কিবা যদি আৰু যদি ইয়াৰ বাহিৰেও যদি আপোনাৰ যদি লেণ্ডৰ কিবা ডিটেইলছ থাকে বা লেণ্ডৰ কিবা থাকে তেনেহ'লে আপোনালোকৰ এইটো লৈ যাব লাগিব ফটোকপি কৰি কেনে। তাৰপিছত আপুনি যদি কাৰোবাৰ পৰা এগ্ৰিমেণ্ট হিচাপে লৈছে তেনেহ'লে এগ্ৰিমেণ্ট কপিটো লৈ যাব লাগিব। তাৰপিছত আপোনাৰ মাটিটো যদি অনাৰ নহয়, আপুনি যদি নিজস্ব মাটি নহয় তেনেহ'লে আপোনাৰ সেই মাটি বা পাট্টাদাৰৰ পৰা আপোনাৰ NOC লৈ যাব লাগিব। NOC লোৱাৰ পিছত আপোনালোকে এই ফৰ্মটোৰ লগত আপুনি এটাচ কৰি জমা দিব লাগিব। তো বন্ধুসকল তাৰপিছত আপোনালোকৰ যিটো যাৰ নামত আপুনি এই ফৰ্মটো ফিল আপ কৰিছে এই ফাৰ্মাৰৰ নামটো ইয়াতে আপোনালোকে ফাৰ্মাৰৰ নামটো বা ছিগনেচাৰ ইয়াতে আপুনি কৰিব লাগিব। ছিগনেচাৰ কৰাৰ পিছত বন্ধুসকল ডেটটো দি দিব। ডেটটো দিয়াৰ পিছত আপোনাৰ যদি চিল থাকে কিবা আপোনাৰ ফাৰ্মাৰৰ কিবা যদি চিল থাকে তেনেহ'লে চিলটো মাৰি দিব, যদি নাথাকে তেনেহ'লে একো প্ৰব্লেম নাই। তাৰপিছত বন্ধুসকল আপুনি এইটো ফৰ্মটো আপোনাৰ যিটো গাঁওবোৰ আছে তাতো দিব পাৰে, আৰু যদি আপোনাৰ যিটো গ্ৰাম সেৱক আছে তাৰ ওচৰত আপুনি ইয়াতে এইটো দিব পাৰে। আৰু যদি আপুনি তাতো যাব নোখোজে তেনেহ'লে আপোনালোকে ৰেভিনিউ অফিচিয়েল নমিনেটেড বাই DC যিটো আপোনাৰ চাৰ্কল অফিচত যিজন আছে সেই চাৰ্কল অফিচতো আপুনি যাই কিনে ইয়াতে দিব পাৰে, নহ'লে আপুনি BDOৰ ওচৰতো আপুনি এই চাৰ্টিফিকেটটো জমা দিব পাৰে। তাৰপিছত বন্ধুসকল জমা দিয়াৰ পিছত আপোনাৰ কামটো ইমানখিনিতে শেষ। তো বন্ধুসকল বুজি পালে গাইজ কেনেকৈ আপোনালোকে এইটো ফিল আপ কৰিব। আৰু যদি ভিডিঅ'টো আপোনালোকে চাই কেনে কিবা এটা হেল্প হৈছে তেনেহ'লে ভিডিঅ'টো লাইক কৰি দিব, আৰু লাইক কৰাৰ উপৰিও আপোনালোকে কি কৰিব, ভিডিঅ'টো কমেণ্ট কৰিব। কমেণ্টত আপোনালোকে পিছত কোনটো আপোনাৰ টপিক হিচাপত মই ভিডিঅ' বনাম সেই ভিডিঅ'টো টপিকটো আপোনালোকে কমেণ্ট কৰি দিব।